নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 30 ডিসেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈ আহিছোঁ চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আৰ্টিকেল আছে বিফৰ উই লঞ্চ আপোনালোকক এটো জনাবলৈ পাই সুখী হৈছোঁ যে APSC আৰু UPSC কাৰণে এটা ফাউণ্ডেশ্যন বেচ Axia IAS Academy অনলাইন এজ ওয়েল এজ অফলাইন যেটো জোৰহাটৰ DCB ৰোডত আছে তাত আমি স্টাৰ্ট কৰিছোঁ য'ত আপোনালোকৰ ৰেগুলাৰ ক্লাसेस থাকিব ইন হাউস এটা লাইব্ৰেৰী ফেসিলিটি আছে য'লে আপুনি ক্লাছৰ আগতো আৰু ক্লাছৰ পাছতো আপোনালোকে এক্সেছ কৰিব পাৰিব 24/7 খোলা থাকে এটো ঠিক তেনেকৈ 1-to-1 মেন্টৰশিপ আছে ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰা গৈছে এক্সপাৰ্ট ফেকাল্টি দ্বাৰা এই ক্লাছসমূহ অৰিয়েন্ট কৰা যাব ঠিক তেনেকৈ আমি উইকলি মক টেষ্ট পাতিম যাতে আপোনালোকে প্ৰিলিমছৰ যেটো এক্সাম অৰিয়েন্টেড ষ্ট্ৰেছ আছে এক্সাম হলৰ যেটো এটা ফোবিয়া আছে বহুতৰ হেতু যাতে দূৰ হয় আৰু এটা ৰিভিজন আৰু প্ৰেক্টিস যাতে হৈ থাকে OMR বেসড এক্সামৰ কাৰণে ঠিক তেনেকৈ আমি মেইনছ আৰু ইন্টাৰভিউ কাৰণে আমি এটা উইকলি বেসিছত আমি কি কৰিছো এটা আপোনাৰ সেমিনাৰ প্ৰেজেন্টেশন এটা দিছো য'ত আপোনালোকৰ এটা টপিক দিয়া যাব আৰু সেই টপিকটোৰ ওপৰত আপুনি ৰিসাৰ্চ কৰিব নিজে আৰু আপুনি এটা আধা ঘণ্টাৰ কাৰণে এটা সেমিনাৰ দিব আৰু আফটাৰ দ্য এন্ড অফ দি সেমিনাৰ there will be a question answer session যেটো আপোনালোকৰ পাবলিক স্পিকিং হক ইন্টাৰভিউ স্কিলছ হক এইবিলাক বস্তু আপোনালোকে ঠিক কৰি দিব সো গতিকে এটা খুব ইন্টিগ্ৰেটেড প্ৰগ্ৰাম এটা ইকোসিস্টেমৰ মাজত Axia IAS Academy আপোনালোকক সাপোৰ্ট কৰিব আপোনালোকক সহায় কৰিব আপোনালোকৰ এই যেটো এটা প্ৰচেষ্টা আপোনালোকে হাতত লব to achieve this kind of to enroll yourself to enter yourself in a bureaucracy by administration success সো গতিকে আপোনালোকে আহক Axia IAS Academy জয়েন কৰক আৰু ইয়াৰ ৰিগাৰ্ডিং যদি আপোনালোকে আৰু কিবা জানিব বিচাৰিছে নিশ্চয়কৈ আপোনালোকে আমাৰ যেটো ফোন নম্বৰ আছে তাত আপোনালোকে যোগাযোগ কৰক the phone number is 6002417488 সো ইয়াত আপোনালোকে এটা হাই মেসেজ দিয়ক সো আপোনালোকে ইয়াৰ সকলো ধৰণৰ কোৱেৰি এড্ৰেছ কৰা হ'ব ওকে লেটস মুভ ahead okay the first article is very unique article যেটোৱে কাশ্মীৰক এটা বেলেগ এংগুলৰ পৰা চাইছে ইয়াৰ পটেনশিয়ালিটিটো এটা বেলেগ ধৰণে এসেস কৰিছে হেতু হৈছে যে কাশ্মীৰখন আমি বুদ্ধিজিমৰ লঞ্চ পেড হিচাপে আমি ৰিলঞ্চ কৰিব পাৰোঁ বা ইয়াক আমি প্ৰজেক্ট কৰিব পাৰোঁ ইয়াৰ ফলত কি হ'ব যে যিখিনি টুৰিজিম আছে বুদ্ধিষ্ট টুৰিজিম সেইখিনি বৃদ্ধি হ'ব প্লাস এই যেটো বুদ্ধিষ্ট ফিলসফি আছে ই সদায় মৰ্মিতা এমপ্যাথি কম্পেশন আৰু কোঅপাৰেচনৰ কথা কয় ইয়াত হিংসা বৰ্জন কৰি পিস প্ৰগ্ৰেছ prosperity এই গুটিখিনি বস্তু আনিবৰ কাৰণে যত্ন কৰে সো গতিকে বুদ্ধিজিমৰ ইয়াত চৰ্চা আৰু প্ৰসাৰ হলে কাশ্মীৰৰ যিখিনি ইন্টাৰনেল পলিটিক্যাল কনফ্লিক্টছ আছে এইখিনিও নাইকিয়া হ'ব বুজি পাইছেনে বা তাত থকা যিখিনি কমিউনাল ডিসহাৰমনি আছে এইখিনিও নাইকিয়া হ'ব তাত এটা শান্তি পৰিৱেশ এস্টাবলিশ কৰিব পৰা যাব প্লাস আমি যদি এই ধৰণে আগবাঢ়ো তেতিয়া হলে বুদ্ধিজিমটো পুনৰ ৰিভাইভ কৰিব পাৰিম আৰু তাৰ যেটো আজিৰ দিনত not only for the India but for the global যিখিনি ধৰি লওক কনফ্লিক্ট বা গ্লোবাল যিখিনি ইস্যুস আছে whether it is a conflict of environment and growth whether it is a dilemma of war between two states এই গুটিখিনি বস্তু আমি নাইকিয়া কৰিব পাৰিম কাৰণ কি বুদ্ধিষ্ট ফিলসফিটো বহুত ষ্ট্ৰং হয় ইয়াত আমি কেনেকৈ কোএক্সিষ্ট কৰিব পাৰোঁ উইথ দা আদাৰ পিপলছ এইখিনি বস্তু আমাৰ আছে হয় নে নহয় সো গতিকে কাশ্মীৰখনক আমি এজ এ লঞ্চ পেড অফ গ্লোবাল বুদ্ধিজিম এইটো এটা ইউনিক আইডিয়া হয় যেটো আপোনাৰ GS পেপাৰ 1 য'ত কালচাৰৰ কথা আছে তাত আপোনালোকে ইউজ কৰিব পাৰে প্লাস আপোনালোকে GS পেপাৰ 4 য'ত এথিক্সৰ কথা আছে তাত ইউজ কৰিব পাৰে GS পেপাৰ 3 য'ত আপোনালোকে টুৰিজিম সেক্টৰ বা ইকনমিক্সৰ লগত লিংক কৰিব পাৰে আৰু GS পেপাৰ 4 য'ত আপোনালোকে এডমিনিষ্ট্ৰেচন আৰু গভৰ্নেন্সত এইখিনি বস্তু ইউজ কৰিব পাৰে সো গতিকে আমি চাওঁ যে কেনেকৈ কাশ্মীৰ কুড বি এ গ্লোবাল লঞ্চ পেড অফ বুদ্ধিজিম So yet কোৱা গৈছে যে Kashmir was not merely a transition point for Buddhism moving from the India to the rest of the Asia কাৰণ কি বুদ্ধিজিম টু ইণ্ডিয়ান জন্ম হৈ প্লাই ৰেষ্ট অফ দি এছিয়ালৈ গৈছে আৰু এই যেটো নৰ্থ ইণ্ডিয়া নৰ্থাৰ্ণ পাৰ্টলৈ যিখিনি গৈছে whether it is in China Japan Korea and etc so তাৰলে যাওঁতে এটো কাশ্মীৰ হৈ প্লাই গৈছে বুজি পাইছেনে সো গতিকে কাশ্মীৰ was a transition point through which the Buddhism has spread to the north হয় না সো গতিকে হেতু কথা আছে বাট এটো কেৱল অকল এটোই নহয় ইট কুড বি এন ইনকিউবেটৰ এণ্ড এ লঞ্চ পেড where a religion intellectually matured সো গতিকে বুদ্ধিজিমটো একচুয়ালি ইয়াতে ইন্টেলেকচুয়ালি ম্যাচিউৰ হৈছে বুলি কৈছে কেলে কাৰণ কি কাশ্মীৰৰ লগত বুদ্ধিজিমৰ কি সম্পৰ্ক আছে the fourth Buddhist council that was organized by the this
কুশানা ৰুলাৰ হয়নে কুশানা ৰুলাৰ কানিষ্কই কি কৈছিলে এই আপোনাৰ ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল কুণ্ডলবন কাশ্মীৰত এষ্টাব্লিছ কৰিছিল আৰু ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিলৰ ৰিজাল্টটো কি হয় দ্য ফৰ্মেশ্যন অফ মহায়ানা বুদ্ধিজিম এণ্ড দ্য হিনায়ানা বুদ্ধিজিম বুজি পাইছেনে চ' গতিকে এই দুইটা বুদ্ধিজিমৰ তাত কি হৈছে ডেভেলপমেণ্ট হৈছে মহায়ানা বুদ্ধিজিমটো যিটো নৰ্থ ইণ্ডিয়াত বা নৰ্থৰ ফালে বেছি কি পপুলাৰ হয় যে আজিৰ দিনত যদি আমি কওঁ যে গেলোপ্পা ছেক্টৰ আমাৰ দালাই লামা মহায়ানা বুদ্ধিজিমৰ হয় বুজি পাইছেনে চাইনাৰ মহায়ানা বুদ্ধিজিম হয় চ' বুদ্ধৰ মূৰ্তি আপুনি য'তে দেখিব তাতে আপুনি গম পাব যে ইট ইজ মহায়ানা বুদ্ধিজিম আৰু হিনায়ানা বুদ্ধিজিম মানে কি একচুৱেলি হিনায়ানা নহয় তেওঁলোকৰ নাম হৈছে থেৰাৱাদা চ' গতিকে থেৰাৱাদা ছেক্টটো হৈছে যিখিনি অৰিজিনেল বুদ্ধিষ্ট যিখিনি মানে সেইংছ আছিলে মানে বুদ্ধই যিখিনি কথা কৈছিলে তাৰ ওপৰত ভিত্তি কৰি পেলাই যিখিনি তেওঁলোকৰ মানে মতবাদ তেওঁলোকে লৈছিলে সেইটো থেৰাৱাদা চ' গতিকে এই তাতে আমাৰ সেই দেখিছিলোঁ যে ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল কাশ্মীৰত হৈছিলে চ' কৈছে যে ইণ্টেলেকচুৱেলি মেচিয়ৰ্ড হৈছিলে ৰিলিজিয়নটো বুদ্ধিজিমটো চ' বিয়ণ্ড দ্য ছেক্ৰেড জিঅ'গ্ৰাফি দেখিছোঁ তো ইয়াত কৈছে যে while the places like the বুদ্ধগয়া and Sarnath are the physical anchors of Buddhism এতিয়া আপোনালোকে এইটো জাষ্ট কমেণ্টত জনাওক যে how the বুদ্ধগয়া and the Sarnath are very important places for the Buddhism তাত কি হৈছিলে বুজি পাইছেনে চ' গতিকে এইটো কথা আপোনালোকে কমেণ্টত জনাব তেতিয়া আপোনালোকৰ এনচিয়েণ্ট হিষ্ট্ৰীটো অকণমান ৰিভিজনো হৈ যাব ঠিক আছে চ' গতিকে কাশ্মীৰ এক্টেড এজ দ্য ইণ্টেলেকচুৱেল এংকৰ ইট ৱাজ দ্য চাইট ৱেৰ দ্য ৰিলিজিয়ন ট্ৰানজিশ্যনড from the purely devotional or monastic practices into a rigorous philosophical system কাৰণ কি তাতে মহায়ানা বুদ্ধিজিমটোৰ ফ্লৰিছ হৈছিলে বুজি পাইছেনে যিটোৱে কিহৰ কথা কয় যে যিটোৱে কয় যে আপোনাৰ যিটো বুদ্ধি সত্ত্ব আছে তাৰ কথা কয় যিটো থ্ৰুৱেদি আমি কথা কৈছিলোঁ যে both the body and the soul are the eternals চ' গতিকে এই মহায়ানা বুদ্ধিজিমটো বহুত ইম্পৰ্টেণ্ট হয় যিটোৱে কি কৰিছিলে যে মানে তাত মূৰ্তি পূজাৰ পৰা আদি কৰি গোটেইখিনি বস্তু ভেলিডেট কৰিছিলে বুজি পাইছেনে চ' তাক কেলৈ কৰিছিলে কাৰণ কি তাত এটা বাৰ্মেনিষ্টিক যিটো এটা আইডিয়া আছে বা বাৰ্মেনিষ্টিক যিখিনি ধৰি লওক কনচেপ্টছ আছে এইখিনি বুদ্ধিজিমৰ মাজত সোমাইছিলে বুজি পাইছেনে তাৰ ফলত বুদ্ধিজিমটোত এটা নতুনত্ব আহিছিলে আৰু এটা পুৰণি যিখিনি অৰিজিনেলিটি আছে তাৰ লগত কনফ্লিক্ট হৈছিলে আৰু সেইকাৰণে মহায়ানা বুদ্ধিজিমটো একচুৱেলি ডেভেলপ হৈছিলে য'ত বুদ্ধৰ মূৰ্তি পূজা কৰা হয় বা বুদ্ধ কেৱল অকল বুদ্ধ নহয় যে বুদ্ধি সত্ত্বাসকলৰ দ্বাৰাও আপুনি নিৰ্বাণ পাব পাৰে এনেকুৱা ধৰণৰ এটা কনচেপ্ট আছিলে ঠিক আছে চ' গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয় চ' গতিকে ইয়াত কুশানা কেটেলিষ্টৰ কথা কৈছে কাৰণ কি কুশান ডাইনেষ্টি কনিষ্ক মই অলৰেডি কৈছোঁ তেওঁ এটা সাংঘাতিক ডাঙৰ ৰোল আছে ইয়াত চ' গতিকে কাশ্মীৰ ৰিচিভ মেছিভ ৰয়েল পেট্ৰনছ কাৰণ কি কুশানা ডাইনেষ্টিটো সেই কাশ্মীৰৰ ওচৰতে আছিলে আৰু সেইকাৰণে কুশানা ডাইনেষ্টিৰ যিটো প্ৰস্পেৰিটি তাৰ মূল কাৰণটো আছিলে যে যিটো মানে এনচিয়েণ্ট চিল্ক ৰোড যিটোৱে কি কৰিছিলে সেইখন সময়ত চাং ডাইনেষ্টি ইন দ্য ইষ্ট অফ দ্য চাইনা আৰু এইফালে ৰোমান এম্পায়াৰ যিটো ৱেষ্টত আছিলে তাৰ মাজত পৰি গৈছিলে চ' গতিকে এফালে ৰোমান এম্পায়াৰ আছে আৰু এফালে আছিলে চাং ইন চাইনা তাৰ মাজত আছিলে জম্মু এণ্ড কাশ্মীৰ আজিৰ দিনত আৰু ইয়াক ৰুল কৰিছে কোনে কুশানাৰ ৰজাজনৰ নাম কি কনিষ্ক চ' কনিষ্ক সাংঘাতিক ইয়াত প্ৰস্পেৰিটি হৈছিলে কেলৈ কাৰণ কি এই ৰাস্তাটো যিটো ৰাস্তাই ইষ্ট আৰু ৱেষ্টৰ কানেকশ্যন কৰিছিলে এইটোৰ নাম হৈছিলে কি চিল্ক ৰোড কাৰণ কি চিল্ক নামৰ বস্তুটো কেৱল অকল চাইনাত প্ৰডিউচ হৈছিলে আৰু সেইটো সাংঘাতিক ডিমাণ্ড আছিলে চ' গতিকে ইয়াৰ পৰা ইয়ালৈ চিল্ক যায় ইয়াৰ পৰা ইয়ালৈ গোটেই গ'ল্ড চল্ডখিনি যায় আৰু মাজতে পৰা যিখিনি ধৰি লওক কুশান ডাইনেষ্টি আছিলে তেওঁলোকে কি কৰে তাৰপৰা টেক্স কালেক্ট কৰে বুজি পাইছেনে আৰু তাৰ কাৰণে কি হৈছিলে দুটা প্ৰস্পাৰাছ ডাইনেষ্টিৰ মাজত তেওঁলোকৰ অৱস্থান হোৱাৰ কাৰণে বা যিটো চিল্ক ৰোড আছিলে তাৰ মাজেদি যোৱাৰ কাৰণে কুশান ডাইনেষ্টিখনো সাংঘাতিকভাৱে প্ৰস্পাৰ হৈছিলে আৰু সেই ৰজাজনে বুদ্ধ ধৰ্মৰ প্ৰতি আকৃষ্ট হৈছিলে তেওঁ বুদ্ধি ধৰ্মৰ যিটো মহায়ানা বুদ্ধিজিম আছিলে তাক প্ৰমোট কৰিছিলে আৰু তাৰ কাৰণে কুণ্ডলবনত 98 AD তেওঁ ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল যিখন শেষৰ বুদ্ধিষ্ট কাউন্সিল আছে তেওঁ তাত কি কৰিছিলে আপোনাৰ তাত তেওঁ অৰ্গেনাইজ কৰিছিলে বুজি পাইছেনে চ' গতিকে সেইখিনি বস্তু আমি মনত পৰিছে অলপকৈ চ' ঠিক তেনেকৈ দ্য এৰা ৱাজ ক্ৰুচিয়েল ফৰ দ্য চিষ্টেমেটাইজেশ্যন অফ দ্য মহায়ানা বুদ্ধিজিম দ্য ইণ্টেলেকচুৱেল এক্সপৰ্টৰ কথা কৈছে ইয়াত দ্য আইডিয়াজ ডিড নট just pass through they were refined here the middle way madhyamika philosophy is sharpened in Kashmir madhyamika philosophy to ako kune dise je amar jijon heri asile apunar
অ'কে চ' নাগাৰ্জুনাৰ যিখন ধৰি লওক প্ৰিজাইড অভাৰ কৰিছিলে চ' গতিকে এইখিনি বস্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ঠিক আছে এটা ইণ্টেলেকচুৱেল এক্সপৰ্টৰ কথা কৈছে এই যিটো এটা ইণ্টেলেকচুৱেলিজিম আছিলে এইটো এক্সপৰ্ট কৰা গৈছিলে কেলৈ কাৰণ কি এই যিটো আইডিয়া আছে মহায়ানা বুদ্ধিজিম ই সেইকণ সময়ত বা মিডল পাথ বা মিডল ৱে সেইটোৱে গোটেই ৰিভলিউশ্যন কৰি দিছিলে বা সেইটো একদম সাংঘাতিকভাৱে শিপাই গৈছিল তাৰ কাৰণে আমি দেখিছোঁ যে যিটো ধৰি লওক জেন ৰিলিজন আছিলে ইন চাইনা সেইটোতকৈ আমি দেখিছোঁ যে যিটো বুদ্ধিজিম ই তাত প্ৰসাৰ পাইছিলে বা প্ৰিফাৰেঞ্চ পাইছিলে চ' ঠিক তেনেকৈ জাপানত প্ৰিফাৰ পাইছিলে চ' গতিকে বুদ্ধিজিমটোৱে আমাৰ নৰ্থলৈ যোৱাৰ লগে লগে বহুত দ্য চাইনা the predominant parts of the Japan as well as the South Korea and North Korea সবকে কি কৈছিলে সাঙুৰি ল'বৰ কাৰণে সক্ষম হৈছিলে এইটোকে কৈছে যে ইণ্টেলেকচুৱেল এক্সপৰ্ট দ্য কালচাৰেল কণ্টিনিউটি কথা কৈছে দ্য এথিকেল ফাউণ্ডেশ্যনছ লেড বাই দ্য বুদ্ধিজিম এতিয়া এথিকেল ফাউণ্ডেশ্যন কি হয় ইয়াত প্ৰথম কথাটো হৈছে যে উইজডম প্ৰথম কথাটো হৈছে যে দ্য কম্পেশ্যন চ' ইকুৱেলিটি ৰিজেকশ্যন অফ এক্সট্ৰিমছ কাৰণ কি বুদ্ধই সদায় কিহৰ কথা কৈছে মিডল পাথ যিটো আমি এছেট কনক্লুজনত লিখিব পাৰোঁ যে সকলো বস্তুৱে মিডল পাথটো বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে মধ্যামিকা মাৰ্গ চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় চ' গতিকে ইট ডিজেণ্ট ডিছএপিয়াৰ চ' গতিকে দে ৱে এবজৰ্ব ইন টু দ্য লেটাৰ চুফি ঋষি ট্ৰেডিশ্যনছ অফ কাশ্মীৰ যেনেকৈ লাল দেদ হওক লাল দেদ বহুত ডাঙৰ ঋষি আছিলে বুজি পাইছেনে চ' ঠিক তেনেকৈ নান্দ ঋষিছ হওক চ' গতিকে এইবিলাক যিখিনি ঋষি চণ্ট এইবিলাক যেতিয়া ডেভেলপ হৈছিলে ইন কাশ্মীৰ তেওঁলোকেও এই বুদ্ধিষ্ট যিটো মিডল পাথ আছে নন ৰিজেকশ্যন অফ ৰিজেকশ্যন অফ এক্সট্ৰিমছ সেইটো কি কৈছিলে তেওঁলোকে ছাপৰ্ট কৰিছিলে চ' গতিকে ফৰ্মিং দ্য বেডৰক অফ কাশ্মীৰিয়াত যিটো এটা চিনাৰ্জিক কালচাৰ আছে কাশ্মীৰৰ সেই বস্তুটোক বুদ্ধিজিমৰ যিটো এটা বেকবোন আছিলে ইন দ্য কাশ্মীৰ সেই বস্তুটোৱে কি কৈছিলে প্ৰতিষ্ঠা কৰিবৰ কাৰণে ইন লেটাৰ পাৰ্টছ অফ দ্য কাশ্মীৰ যিটোক আজিৰ দিনত আমি কাশ্মীৰিয়াত বুলি কৈছোঁ সেইটোক ছাপৰ্ট কৰিছিলে বা সেইটোক কি কৰিছিলে এটা মানে গাইড কৰিছিলে বা এটা মটিভেশ্যন এটা দিছিলে এটা গাইডিং লাইট হিচাপে আছিলে বুজি পাইছেনে এইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কাৰণে চ' বহুত দ্য হিষ্ট্ৰী এজ ৱেল এজ দ্য ফিলচফি কালচাৰ গোটেইখিনি বস্তু ইয়াত আছে তাতে ফুড বুদ্ধিষ্ট কাউন্সিল অলৰেডি আমি ক'লোঁ কনিষ্কৰ দিনত হৈছিলে কুণ্ডালবন্ধ 98 AD ছিগনিফিকেঞ্চ কি আছিলে ইয়াৰ পৰা মহায়ানা বুদ্ধিজিমটো আহিছিলে যি সংস্কৃতক বেছি ছাপোৰ্ট কৰিছিলে কাৰণ কি যিটো থেৰাৱাদা আছিলে তাত তেওঁলোকে পালি প্ৰাকৃতক বেছি জোৰ দিছিলে চ' ইয়াত আপুনি ক'ব পাৰে যে ব্ৰাহ্মণিষ্টিক ফৰ্ম অফ বা ব্ৰাহ্মণিষ্টিক টেষ্ট অফ বুদ্ধিজিম ঠিক তেনেকৈ মহায়ানা ভাৰ্চেছ হিনায়ানা এইটো বাৰে বাৰে আহি থাকে আপোনালোকে গম পায় যে হিনায়ানা একচুৱেলি আমিহে হিনায়ানা বুলি কওঁ তেওঁলোকে নিজকে থেৰাৱাদা বুলি কয় ঠিক আছে থেৰাৱাদা মানে তেওঁলোকে হৈছে কি যে স্থিৰবাদ তো গতিকে তেওঁলোকে অৰ্থডক্স হয় ইণ্ডিভিজুৱেল ছালভেশ্যনৰ ওপৰত কথা কৈছে যে প্ৰত্যেকেই নিজে কি কৰিব লাগিব অষ্টাংগিকা মাৰ্গ এপ্লাই কৰিব লাগিব তেতিয়াহে তেওঁলোকে ছালভেশ্যন পাব অন্যহাতে মহায়ানা বুদ্ধিজিমে কৈছে যে আমি যদি গুৰুৰ লগত থাকোঁ যিজন গুৰুৱে অষ্টাংগিকা মাৰ্গ পালন কৰি পেলাই তেওঁ এজন হৈ যাবগৈ বুদ্ধিসত্ত্বা চ' সেই বুদ্ধিসত্ত্বাৰ থ্ৰুৱেদিও আমি কি কৰিব পাৰোঁ ছালভেশ্যন পাব যেনে ধৰি লওক আজি যিজন আপোনালোকে দালাই লামা দেখিছে এইজন কোন হয় দালাই লামা ইজ এ বুদ্ধিসত্ত্বা হয় বুজি পাইছেনে চ' গতিকে এইটো আপোনালোকে মনত ৰাখিব সেইকাৰণে দালাই লামাক ইমান বেছি সন্মান আৰু ইমান বেছি ৰেভাৰেঞ্চ পাইছে মানে এইটো ক'ব পাৰি যে ইটছ কাইণ্ড অফ মানে হি ইজ ট্ৰিটিং লাইক এ গড বুজি পাইছেনে হিজ পিপুল হেজ ট্ৰিট হিম লাইক এ গড চ' গতিকে ইমান বেছি তেওঁ এইকাৰণে পাইছে কাৰণ কি হি ইজ এ বুদ্ধিসত্ত্বা এণ্ড এজ ফাৰ দ্য মহায়ানা বুদ্ধিজিম ইজ কনচাৰ্ণ ইউ কেন ৰিচ দ্য ছালভেশ্যন উইথ দ্য এইড এণ্ড দ্য এছিষ্ট এণ্ড দ্য ছাপৰ্ট অফ দ্য বুদ্ধিসত্ত্বা বুজি পাইছেনে কিন্তু সেইটো মহায়ানা বুদ্ধিজিমে ফ'ল' কৰে হিনায়ানা বুদ্ধিজিম তাৰ অপ'জ হয় হিনায়ানা বুদ্ধিজিমে কয় যে প্ৰত্যেকেই নিজে নিজে অষ্টাংগিকা মাৰ্গ এপ্লাই কৰিব লাগিব কোনো বুদ্ধিসত্ত্বাৰ থ্ৰুৱেদি বা কোনো মিডল পাথৰ থ্ৰুৱেদি বা মিডল পাথ নহয় মানে এজেণ্টৰ থ্ৰুৱেদি আপুনি ছালভেশ্যন পাব নোৱাৰে বুজি পাইছেনে তেওঁলোকে পালি প্ৰাকৃতৰ ওপৰত বেছি জোৰ দিছিলে লেচাৰ বা থেৰাৱাদাই মই থেৰাৱাদা বুলি কৈ বেছি ভাল পাওঁ চ' গতিকে পালি প্ৰাকৃতত জোৰ দিছিলে আৰু তেওঁ বুদ্ধৰ যিটো ফিলচফি আছিলে যিটো মতে কৈছিলে যে কোনো মূৰ্তি পূজা আইডল ৱৰ্শ্বিপ হ'ব নোৱাৰিব কিন্তু তাৰ এগেইনষ্টে ইন মহায়ানা বুদ্ধিজিম যিটো গ্ৰেটাৰ ভেহিকেল বুলি কয় তেওঁলোকে কিন্তু ডেইটি হওক সংস্কৃত হওক এইবিলাক তেওঁলোকে আইডল ৱৰ্শ্বিপটোক এলাউ কৰিছিলে চ' গতিকে এইবিলাক বস্তু আপোনালোকে UPSC প্ৰিলিমছতো সুধিছে APSC প্ৰিলিমছতো সোধাৰ সম্ভাৱনা বেছি আপোনালোকে এইবোৰ বস্তু মনত ৰাখি থাকক মধ্যামিকা মাৰ্গ যিটো নাগাৰ্জুনাই কৈছিলে যিটো মই অলৰেডি ক'লোঁ তেওঁ শূন্যবাদো দিছে যে মানে আমি কোনো একচুৱেলি মানে ইণ্ডিভিজুৱেলিষ্টিক নহয়
সকলো বস্তুৱে ক'বাত নহয় ক'বাত আমি কাৰোবাৰ ওপৰত ডিপেণ্ডেণ্ট হয় আমি য'ত ডাঙৰ দীঘল হৈছোঁ তেওঁলোকৰ একচুৱেলি স্বভাৱ চৰিত্ৰ তেওঁলোকৰ প্ৰিফাৰেঞ্চখিনি তেওঁলোকৰ প্ৰায়ৰিটিখিনি তেওঁলোকৰ এটিটিউড তেওঁলোকৰ বিহেভিয়াৰ আমাৰ গাত সোমাই আছে বুজি পাইছেনে কোনো বস্তু এবছলিউটলি ইণ্ডিভিজুৱেলিষ্টিক নহয় তেওঁ সদায় কাৰোবাৰ নহয় কাৰোবাৰ ওপৰত ঋণী হয় বুজি পাইছেনে এইটো শূন্যবাদৰ গোটেই কনচেপ্টটো হৈছে তেনেকুৱাই অ'কে চ' গতিকে শাৰদা পিঠা কথা কৈছে এণ্ড গিলগিট মানুস্ক্ৰিপ্টৰ কথা কৈছে দে এমং দ্য অল্ডেষ্ট ছাৰ্ভাইভিং বুদ্ধিষ্ট টেক্সট ইন দ্য ৱৰ্ল্ড ফাউণ্ড ইন এ গিলগিট ৰিজন চ' গতিকে গিলগিট বাল্টিস্তান যিটো ৰিজন আছে কাশ্মীৰৰ তাত একদম অল্ডেষ্ট বুদ্ধিষ্ট কিছুমান স্ক্ৰিপ্ট পোৱা গৈছে পাৰ্ট অফ দ্য লাৰ্জাৰ কাশ্মীৰ কালচাৰ স্পেয়াৰ চ' দে প্ৰুভ দ্য ৰিজন ৱাজ এ কাষ্টডিয়ান অফ নলেজ সেইখন সময়ত ধৰি লওক তাত মহায়ানে বুদ্ধিজমৰ সাংঘাতিক চৰ্চা হৈছিলে আৰু সেই বস্তুটো তাৰ এভিডেঞ্চ হয় এটা খুব দুখ লগা কথা এইটো হৈছে যে যিটো বামিয়ান বুদ্ধৰ মূৰ্তি আছিলে সেইটো তালিবানে উৰাই দিছিলে ইন 2006 এনেকুৱাত ইমান বেয়া লগা এটা দৃশ্য হয় যে সকলো মানুহে এইটো শ্বক হৈ গৈছিলে যে কেনেকুৱা ধৰণৰ নিৰ্মমতা হ'ব পাৰে কিমান আনএডুকেটেড কিমান ইনচেনচিটিভ হ'ব পাৰে যে ইমান এটা কলচিয়েল এটা মূৰ্তি যিটো মানে আপোনাৰ মনোলিথিক এটা মূৰ্তি হয় য'ত ৰেড ছানষ্টনত তেওঁলোকে তাত কাৰ্ভ কৰিছিলে সেই মূৰ্তিটোৰ কি কৰিছে মানে তাৰ তালিবানী শাসন প্ৰণালীয়ে কি কৰিছিলে সেইটোক একদম নিশেষ কৰি পেলালে ধূলিৰ লগত মিহলি কৰি দিলে চ' গতিকে এইটো এটা খুব দুখৰ কথা চ' বামিয়ান বুদ্ধিজিমৰ বা বামিয়ান বুদ্ধৰ যিটো মূৰ্তি সেইটোও এইটো কথা কয় যে সেইখন সময়ত কাৰণ কি আফগানিস্তান ইজ নট এ ভেৰি এৱে ফ্ৰম দ্য কাশ্মীৰ অৰ গিলগিট বাল্টিস্তান চ' গতিকে গিলগিট বাল্টিস্তানৰ পৰা আফগানিস্তান ভেৰি মানে নিয়াৰ প্ৰক্সিমিটি চ' গতিকে সেই যিটো বামিয়ান বুদ্ধিজিম দ্য ফাউণ্ডিং অফ দিছ এনচিয়েণ্ট টেক্সট ইন দ্য গিলগিট বাল্টিস্তান দ্য এৰেঞ্জমেণ্ট অফ দিছ ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল এট দ্য কুণ্ডলবানা ইন দ্য কাশ্মীৰ ইন দ্য ইয়েৰ 1998 AD under the presidency of the Nagarjuna organized by the king Kanishka of the Kushana dynasty has evidenced that the Kashmir has a root in the Buddhist intellectual development and the history of their evolution. So গতিকে এই বস্তুটোক আমি তাৰ পৰা টানি আনি কেনেকৈ আজিৰ দিনত কাশ্মীৰক এজ এ লঞ্চ পেড হিচাপে ডিক্লেয়াৰ কৰিব পাৰোঁ তাত এনেকুৱা বুদ্ধিষ্ট কাউন্সিল হওক বা বুদ্ধিষ্ট চৰ্চা কেন্দ্ৰ হওক ৰিচাৰ্চ হওক চ' গতিকে মানুহ আহক চ' গতিকে এইবিলাক বস্তু আমি ষ্টাৰ্ট কৰিব পাৰোঁ চ' এইটো এটা খুব ধুনীয়া নভেল কনচেপ্টত বনোৱা এটা আৰ্টিকল বুলি মই কনচিডাৰ কৰিছোঁ এইটো খুব ধুনীয়া আৰ্টিকল মোক ভাল লাগিলে এইটো পঢ়ি ঠিক আছে অ'কে লেটছ মুভ আহেড চ' গতিকে যিসকলে ধৰি লওক আহিবলগীয়া APSC ভাইভা দিব whether it is be the CC or whether it is be the JDO তেওঁলোকৰ কাৰণে এই আৰাৱলী ইছ্যুটো ইম্পৰ্টেণ্ট যিসকলে নেক্সট টাইম ধৰি লওক প্ৰিলিমছ লিখিব তেওঁলোকৰ কাৰণে আৰাৱলী যিটো জিঅ'গ্ৰাফী আছে এইটো ইম্পৰ্টেণ্ট হয় কিয় এইটো মানে নৰ্থ ইষ্ট চাউথ ৱেষ্ট মনচুনৰ ই কোনটো ডাইৰেকশ্যনত আছে আৰাৱলী পিকটো কি হয় ইয়াৰ লোকেল ট্ৰাইবছখিনি কি হয় সেইখিনি বস্তু জিঅ'গ্ৰাফিৰ পৰা ইম্পৰ্টেণ্ট হয় মেইনছত কি আহিব পাৰে যে কেনেকৈ আমি মানে জুডিচিয়াৰী হাউ দ্য জুডিচিয়াৰী প্লেজ a very important role in the sustainable development of ecosystem আৰু কেনেকৈ আমাৰ যিটো ধৰি লওক মানে ইকনমিক ডেভেলপমেণ্ট ভাৰ্চেছ এনভাইৰমেণ্ট তাত যিটো আৰাৱলী কেছটো আমি এক্সাম্পল হিচাপে ল'ব পাৰোঁ যে তাত থকা যিখিনি মিনাৰেলছ আছে তাৰ মাইনিংটো ইম্পৰ্টেণ্ট হয় কিন্তু তাৰ যিটো ইউনিক জিঅ'গ্ৰাফী আছে এইটো ইম্পৰ্টেণ্ট হয় কাৰণ কি আৰাৱলীৰ যিটো ছিষ্টেম আছে তাত থকা গছ গছনিবিলাক যদি নাইকিয়া কৰি দিওঁ তেতিয়াহ'লে এই যিটো দিল্লীৰ পলিউশ্যন হয় সেই দিল্লীৰ পলিউশ্যনটো কেনেকৈ হ'ব নাইকিয়া হ'ব কাৰণ কি তাত থকা যিমানখিনি কাৰ্বন ডাই অক্সাইডৰ চিকুইচিয়েশ্যন হওক বা এনুৱেল ৰেইনফল হওক এইখিনি গোটেইখিনি কি হ'ব বা তাৰ যিটো বায়'ডাইভাৰ্চিটি হয় কাৰণ কি আমি গম পাইছোঁ যে স্পেৰ' যিটো আছে এইটো যে ষ্টেট পাৰ্ট অফ দ্য দিল্লী কিন্তু যদি আৰাৱলী ইক'চিষ্টেমটো নাথাকে তেতিয়া সেই স্পেৰ' ক'ত থাকিব গতিকে বা এইটো এটা সৰু এক্সাম্পল হয় ইয়াৰ এটা মানে কেৰালাজিঅ ঘানা এই গোটেইখিনি বস্তু আৰাৱলী ইক'চিষ্টেমটোৰ ওপৰত বহুত নিৰ্ভৰ কৰে ত' গতিকে আমি যদি কওঁ যে দিল্লীৰ যদি পলিউশ্যনটো কমিব হয় তেতিয়া আৰাৱলীটো বাছি থাকিব লাগিব বুজি পাইছেনে ত' গতিকে আৰু আৰাৱলীটো এটা মানে নেচাৰেল বেৰিয়াৰ হিচাপে কাম কৰিছে ইন দ্য ইষ্টাৰ্ণ ষ্ট্ৰেট অফ দ্য থাৰ ডেজাৰ্টখন ইষ্টাৰ্ণ এক্সপানশ্যনত আৰাৱলীটো এটা মানে কি কৈছে নেচাৰেল বেৰিয়াৰ হিচাপে ত' গতিকে আমি সেইকাৰণে আৰাৱলীত গ্ৰেট প্লান্টেশ্যনৰ কথা কৈছোঁ কিন্তু ইয়াত যিটো ইলিগেল মাইনিং বা যিটো এটা মানে বিউৰ'ক্ৰেটিক পলিটিক্স ক্ৰিমিনেল এণ্ড বিজনেছমেন আৰু তেওঁলোকৰ যিটো এটা নেক্সাছ তাত ডেভেলপ হৈছে যিটো কাৰণে ৰেম্পেণ্ট কৰাপশ্যন হৈছে তাত ইলিগেল মাইনিং চলি আছে ৰিপাব্লিক ডে টিভি আপোনালোকে দেখিছে যে যিটো ধৰি লওক আৰাৱলীত এতিয়াও কি হৈ আছে অন দ্য গ্ৰাউণ্ড তাত এতিয়াও মাইনিং চলি আছে
ইয়াৰ গোটেই কাৰণটো কি যে ইয়াত কথা কৈছে যে ৰিচেণ্টলি সুপ্ৰিম কোৰ্টে এটা ডেফিনেশ্যন দিলে যে হিল কাক ক'ব তো হিলৰ এটা হাইট তেওঁলোকে দিলে চ' গতিকে আপোনালোকে দেখিছে যে 1048 মিটাৰ যদি ওখ হয় তেতিয়াহ'লে এইটো এটা আৰাৱলী হিল ছিষ্টেমৰ ভিতৰত বুলি ক'লে ত' গতিকে তেতিয়া কি হ'ল বহুত সৰু সৰু কিছুমান পাহাৰ ইয়াৰ আণ্ডাৰ নপৰিল কাৰণ কি 1048 মিটাৰ হ'ব লাগিব তেতিয়াহে আমি ক'ম যে এইটো এটা কি হয় যে আপোনাৰ 1048 তাহে আমাৰ হিল কি হ'ল একচুৱেলি আৰাৱলী ইক'ছিষ্টেমৰ ভিতৰত পৰিল চ' গতিকে মাত্ৰ 1048টা হিল চ' গতিকে এই হিলকেইটাৰ বাদ দি বেলেগ যিবোৰ সৰু সৰু হিল আছিলে সেইবিলাকত মানে মাইনিংটো এলাউ কৰিলে চ' গতিকে তাৰ কাৰণে আমি কৈছোঁ যে এইটোৱে প্ৰটেষ্টটো হৈছে যে আৰাৱলী ইক'ছিষ্টেমটো কেৱল অকল 1048টা হিলেৰে গঠিত নহয় ইয়াত আৰু ভাষ্টনেছ আছে চ' গতিকে এই ডেফিনেশ্যনেল যিটো এটা কাৰেকশ্যন আছে এইটো কৰিব লাগিব গতিকে ক'ৰ ডেভেলপমেণ্টটো ইয়াত কথা কৈছে যে সুপ্ৰিম কোৰ্ট হেজ ইফেক্টিভলি paused kept in abeyance its own November 20 judgment that previous the previous judgments held had upheld the government expert panel's definition of what constitutes the Aravali range so Aravali range যিটো ডেফিনেশ্যন আছে সেইটো গভৰ্ণমেণ্টে দিছিলে আৰু সেইটো সুপ্ৰিম কোৰ্টে ছাপোৰ্ট কৰিছে বুজি পাইছেনে সেইটোৱে জাজমেণ্ট আছিলে অনাৰ নৱেম্বৰ 20 যিটো আণ্ডাৰত বহুতকেইটা হিলছ আৰাৱলী হিলছৰ পাৰ্ট নহয় বুলি ওলাইছিলে আৰু তাত ৰেম্পেণ্ট মানে আপোনাৰ খনন কাৰ্য বা মাইনিং এক্টিভিটি চলি আছিল যিটো কাৰণে সাংঘাতিক প্ৰটেষ্ট হৈছিলে আৰু এই পাব্লিক প্ৰেছাৰটো কাৰণে আমি দেখিছোঁ যে সুপ্ৰিম কোৰ্টে কি কৈছে এই যিটো নিজৰে জাজমেণ্ট আছিলে তাক হল্ট কৰিছে বা এবেঞ্চত ৰাখিছে যে আমি সেইটো বস্তু ৰিভিউ কৰিব লাগিব তেতিয়াহ'লে যদি ইমান আপত্তি কৰিছে মানুহে কণ্টেনশ্যন কি যে ডিবেটটো ক'ত হৈছে controversy to be that a controversy stems from a reactive definition that classified Aravali hills only as those areas with the elevation of 100 meters and above. So গতিকে মাত্ৰ 100 মিটাৰ ওখ যিখিনি টিলা আছে সেইখিনিকহে আৰাৱলী ৰেঞ্জৰ ভিতৰত বুলি কৈছে ইয়াতকৈ যদি সৰু হয় তেতিয়াহ'লে এইটো আৰাৱলী পাৰ্ট নহয় মানে চ' ইয়াত মানে থকা মিনাৰেলবিলাক আপুনি এক্সট্ৰেক্ট কৰিব পাৰে ৰেম্পেণ্ট ইয়াত মাইনিং কৰিব পাৰে চ' এই যিটো এটা ডেফিনেশ্যনেল কাৰেক্টনেছৰ দৰকাৰ আছে বা ডেফিনেশ্যনেল ইয়াত এটা এৰৰ হ'ল যে আৰাৱলী ইক'ছিষ্টেমটো আমি কেৱল অকল হাইটৰ দ্বাৰা নহয় ইয়াৰ গোটেই ইক'ছিষ্টেমটোক আমি প্ৰটেক্ট কৰিব লাগিব কোনোবা এটা টিলা ওখ হ'ল বুলি আমি তাক এতিয়া এক্সিষ্টিং টিলাটোক আকৌ কমাই কমাই গৈ থাকিম বুজি পাইছেনে চ' গতিকে ইয়াক সেই যিটো এটা ডেফিনেশ্যনেল ইনকাৰেক্টনেছ আছে কাৰণ কি এৰিয়াটোকহে আমি ডিক্লেয়াৰ কৰিব লাগিছিলে নট দ্য হাইট অফ দ্য হিল ইয়াত আমাৰ প্ৰব্লেম আছে This definition also included a criteria involving the hill clusters located within the 500 meters of each other. So, গতিকে 500 মিটাৰ ভিতৰত এইটো থাকিব লাগিব তেতিয়াহে ই হ'ব ইক'লজিকেল ইম্পেক্ট ইন দ্য critics and the court fear that this definition is too narrow. It excludes the vast majority of the range, especially the lower hills and the hillocks. So, গতিকে এই যিটো এটা মানে মায়োপিক ডেফিনেশ্যন বুলি আমি যদি কওঁ যে 100 মিটাৰ উচ্চতাৰ হ'ব লাগিব আৰু যদি এইটো 100 মিটাৰ হয় ইয়াৰ 500 মিটাৰত আকৌ তেনেকুৱা এটা হিল থাকিব লাগিব তেতিয়াহে ইয়াক আমি কি কৰিম আৰাৱলী ইক'ছিষ্টেম বুলি কওঁ যদি এইটো 100 মিটাৰ আৰু বহুত দূৰত যদি আকৌ 100 মিটাৰ এটা আছে ই তেতিয়াহ'লে আৰাৱলী ইক'ছিষ্টেমৰ ভিতৰত নপৰিব কাৰণ কি বিয়ণ্ড 500 মিটাৰ হ'লে নহ'ব বুজি পাইছেনে কাৰণ কি ইয়াত এটা কি আছে ক্ৰাইটেৰিয়া এটা দিছে গতিকে এই যিটো ডেফিনেশ্যনেল ইনকাৰেক্টনেছ আছে ইয়াৰ ওপৰত কোৰ্টে যিটো সন্মতি জনাইছিলে এইটোৱে একচুৱেলি কণ্ট্ৰভাৰ্চিৰ মেইন কাৰণ গতিকে ডেটা পইণ্টটো কি হয় যে আণ্ডাৰ দিছ ডেফিনেশ্যন অনলি 1048 আউট অফ 12,081 আৰাৱলী হিলছৰ ভিতৰত মাত্ৰ 1048 অৰ্থাৎ 12,000 ভিতৰত 1,000হে কি হৈছে এই ইক'ছিষ্টেমটোৰ ভিতৰত পৰিছে চ' মানে লেছ দেন 20% বুজি পাইছেনে কাৰণ কি 12 আধা 6 আধা 3 চ' 25%টো হৈছে এইটো চ' গতিকে বহুত কম মানে 10%হে আপোনাৰ ধৰি লওক 10%তকৈও কম আপোনাৰ কি হৈছে একচুৱেলি আৰাৱলী হিলছৰ 10%হে আজিৰ দিনত আৰাৱলী হিলছৰ যিটো ডেফিনেশ্যন আছে তাৰ আণ্ডাৰত পৰিছে এনেই হিলছ 12,000 আছে কিন্তু ডেফিনেশ্যন ৱাইজ যদি আমি নতুন ডেফিনেশ্যনটো চাওঁ মাত্ৰ 1,000 আছে গতিকে ইয়াতে প্ৰব্লেমটো আছে গতিকে ষ্ট্ৰাকচাৰেল পেৰাডক্সৰ কথাও ইয়াত কোৱা গৈছে আৰু ইয়াত কৈছে যে নিউ ডাইৰেকশ্যন টু ক্ৰিয়েট আ বেঞ্চ লেড বাই দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া হেজ প্ৰপ'জড দ্য কনষ্টিটিউটিং এ হাই পাৱাৰ্ড কমিটি টু এছেঞ্চিয়েলি ৰিডিফাইন দ্য আৰাৱলী বেছ ত' ইয়াৰ পৰা আমি কি গম পাইছোঁ যে পাব্লিক প্ৰেছাৰ পাব্লিক ক্ৰিটিচিজম মিডিয়া
why the media's role is very important, why the active civil society, why open democracy যেটো কার্ল পপাৰে কৈছে যে ওপেন ডেমোক্ৰেসি হ'লে ওপেন ডেমোক্ৰেসি ইণ্ডিয়া থকা কাৰণে আমি সুপ্ৰিম কোৰ্টে দিয়া ডেফিনিশ্যনটো বা গভৰ্ণমেণ্টে দিয়া ডেফিনিশ্যনটো আমি ক্ৰিটিসাইজ কৰিছোঁ ইয়াত এটা পাব্লিক পাৰসেপশ্যন ডেভেলপ হৈছে ইয়াত এটা পাব্লিক প্ৰটেষ্ট ডেভেলপ হৈছে যেটো কাৰণে আমি কৈছোঁ যে লাখ হাজাৰখন গাঁৱে ইয়াৰ অপোজ কৰিছে যেটো কাৰণে এই পাব্লিক প্ৰেছাৰটো বা এই পাব্লিক ক্ৰিটিচিজমটো বা সুপ্ৰিম কোৰ্টে নিজৰ যেটো জাজমেণ্ট আছে অন নৱেম্বৰ 20 তেওঁ অতিকে সেইটো হল্ড কৰিছে আৰু কৈছে যে আমি এই ডেফিনিশ্যনটো আৰু এবাৰ ৰিএছেছ কৰিম বা ৰিডিফাইন কৰিম তো গতিকে দ্যাট ইজ দ্য পাৱাৰ অফ ডেমক্ৰেসি দ্যাট ইজ দ্য পাৱাৰ অফ যদি আমি কওঁ যে ওপেন ছ'চাইটি তো সেইকাৰণে ফ্ৰীডম অফ স্পীচটো বহুত ইম্পৰ্টেণ্ট হয় বিকজ without a freedom of speech you cannot put on account the decisions made by the government and the executives or even the judiciary. So gotike ami accountability to ensure kobo karone ami freedom of speech to lagib ami open democracy to practice kobo karone ami freedom of speech to lagib jodi freedom of speech to thake tele ami criticize koru jodi ami criticize koru tehale kono dhoronor anomaly ba kono dhoronor dholok enuka erroneous decisions বা পাব্লিক পলিসি ল'ব নোৱাৰে গতিকে বাধ্যত কৰি সুপ্ৰিম কোৰ্টে এতিয়া আকৌ ৰিডিফাইন কৰিম বুলি ভাবিছে বা এখন কমিটি গঠন কৰিব যিখন কমিটিয়ে পুনৰবাৰ এই যেটো ডেফিনিশ্যন অফ আৰাৱলী যেটো আছে য'ত আমি কৈছো যে 100 মিটাৰ উচ্চতাৰ হিলকে আৰাৱলী পাৰ্ট বুলি আমি ভাবি আৰু যেটো আণ্ডাৰ মাত্ৰ 12000 টা হিলৰ ভিতৰত মাত্ৰ 1000 টা হিলহে কি হৈছে এই ডেফিনিশ্যনটো আণ্ডাৰ পৰিছে সো গতিকে ৰেষ্ট অফ দা 11000 হিলছ মানে আমাৰ এতিয়া আৰাৱলী ইকোসিস্টেমৰ ভিতৰত নপৰা লগে গোটেই ল বিলাকৰ পৰা এক্সাম হৈ গ'ল ল বিলাকৰ পৰা এক্সাম হোৱাৰ লগে লগে ইয়াত ডিফৰেষ্টেশ্যন হ'ব ৰেম্পেণ্ট আপোনাৰ ধৰি লওক তাত খনন কাৰ্য চলিব এক্সপ্লৰেশ্যন অফ মিনাৰেলছ হ'ব তাৰ ফলত পলিউশ্যন হ'ব সেই পলিউশ্যনটোৰ কাৰণে ডিফৰেষ্টেশ্যনটোৰ কাৰণে আমি দেখিম যে নট অনলি দা ৰাজস্থান বাট দা এডজাসেন্ট যিখিনি ষ্টেট আছে স্পেচিয়েলি দা দিল্লী ইয়াৰ ওপৰত সাংঘাতিক প্ৰভাৱ পৰিব তাৰ এনভাইৰনমেণ্টেল ক্ষতি হ'ব বায়'ডাইভাৰ্চিটি লছ হ'ব এই বস্তুবিলাক আমাৰ যিটো নেট জিৰ' ইমিশ্যন আছে বাই 2070 বা যিটো সাষ্টেইনেবল ডেভেলপমেণ্ট গোলছ আছে যিটো বাই 2030 যিটো আণ্ডাৰ আমি কৈছোঁ যে লাইফ এবভ লেণ্ড লাইফ এবভ লেণ্ডটো এছডিজি নাম্বাৰ 15 আপোনালোকে এতিয়া কমেণ্টত জনাব যে হোৱাট ইজ দ্য সাষ্টেইনেবল ডেভেলপমেণ্ট গোল ফৰ ক্লাইমেট একশ্যন কাৰণ কি যদি আৰাৱলীটো ডিষ্ট্ৰাক্ট হয় তেতিয়াহ'লে ক্লাইমেট একশ্যনটোৰ ওপৰত আমাৰ কি হ'ব কম্প্ৰমাইজ হ'ব গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ইমিডিয়েট একশ্যন কি কৈছে ষ্টে লগাইছে নিজৰ অৰ্ডাৰটো ইফেক্ট টু প্ৰিভেণ্ট দ্য ইৰিভাৰ্চিবল এডমিনিষ্ট্ৰেটিভ একশ্যনছ লাইক গ্ৰান্টিং নিউ মাইনিং লিজ বেছড অন দ্য ফ্লড নৱেম্বৰ 26 তো গতিকে তেওঁলোকে কৈছে যে নতুন জাজমেণ্টৰ এগেইনষ্টত কোনো ধৰণৰ নতুনকৈ আকৌ লাইচেঞ্চ দিব নোৱাৰিব বা মাইনিং গ্ৰাণ্ট কৰিব নোৱাৰিব তো গতিকে আমি আকৌ এবাৰ ৰিএছেছ কৰিম তেওঁলোকে মানুহে বহুত প্ৰটেষ্ট কৰিছে ডিচাইড কৰিছে যে 12000 ভিতৰত মাত্ৰ 1000টাহে আৰাৱলী হিল বাচি থাকিব বাকীখিনি যিহেতু কোনো ধৰণৰ লিগেল প্ৰটেকশ্যন নাই তেওঁলোকক কাটি শেষ কৰিব গতিকে ইয়াত কেনেকৈ এনভাইৰনমেণ্ট ইকনমিৰ মাজত যিটো ডাইকটমি আছে তাক আমি কেনেকৈ ছেটেল কৰিম সেইটো বস্তু ইয়াত আছে অ'কে গতিকে আজিৰ কাৰণে ইমানে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন